Tyagvir Hem Baruah College, Nabhut Nasrut Kando. Hohozugi Oidhapoke Nukorile, Bharatiya Hikokok. RTI Toitot Puhorle Ahise, Hoyankor Kando. Hohozugi Oidhapok Goraki Nam, Dr. Joyanto Baruah. Nize Paddan Nokori, Oino Ezon Jubokok Nukorile, Joyanto Baruah. College Connor Toikot Toitotise, RTI Rutorot. সহযোগী অধ্যাপক গৰাকীৰ এই কাণ্ডত হতবাক হৈছে শৈক্ষিক মহল ভিতৰত এটা কথা তেওঁ কৈছিল যে তেওঁ যিদিন নাছিল তেওঁ এজন তেওঁ ববিয়াকে শিক্ষক এজন দিবলৈ হৈছিল তে তেওঁ শিক্ষকে ক্লাছ কৰিব মইতে এপইণ্টমেণ্ট দিব নো উইদাউট পারমিশন গভৰ্ণমেণ্ট বডি বা কাৰবাৰ কিন্তু মোৰ লগত কোনো ধৰণৰ ৰেজিষ্টাৰ তেওঁ ৰেকৰ্ড নাই তেওঁ কিন্তু দিয়াটো হয় এজন লৰা আহি আমাৰ জামুগৰ লৰা তেওঁ পলিটিকেল সাইন্স Class Kataman Kosakin was Suhiki Bodhi and I said to my baton dear and I, my cooker and I'm a cook. I had to look at issue. Take the nega, Dito Borhoto Bissari Sile, Mova. Tell Manuel Loga, do a class Bissakin. This is not a good thing. I'll have a Tatomo completely diatolo issue. I was using Bizukumadas, Tama Melod did this. It's a prosthomus. শিক্ষা বিভাগে কি ব্যৱস্থা ল'ব ডক্টৰ জয়ন্ত বৰুৱাৰ বিৰুদ্ধে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ত্যাগবীৰ হেম বৰুৱা কলেজত নাভূত নাস্ৰুত কাণ্ড সহযোগী অধ্যাপকে নিয়োগ কৰিলে ভাৰাতীয়া শিক্ষকক আৰটিআই তথ্যত পোহৰলৈ আহিছে ভয়ংকৰ কাণ্ড সহযোগী অধ্যাপক গৰাকীৰ নাম ডক্টৰ জয়ন্ত বৰুৱা নিজে পাঠদান নকৰি অন্য এজন যুৱকক নিয়োগ কৰিলে জয়ন্ত বৰুৱাই কলেজখনৰ অধ্যক্ষ তথ্য দিছে আৰটিআইৰ উত্তৰত সহযোগী অধ্যাপক গৰাকীৰ এই কাণ্ডত হতবাক হৈছে শৈক্ষিক মহল ভিতৰত এটা কথা তেওঁ কৈছিল যে তেওঁ যিদিন নাছিল তেওঁ এজন তেওঁ ববিয়াকে শিক্ষক এজন দিবলৈ হৈছিল The তেওঁ শিক্ষকে ক্লাস কৰিব মইতে এপইণ্টমেণ্ট দিব নো উইদাউট পারমিশন গভৰ্ণমেণ্ট বডি বা কাৰবাৰ কিন্তু মোৰ লগত কোনো ধৰণৰ ৰেজিষ্টাৰ তেওঁ ৰেকৰ্ড নাই তেওঁ কিন্তু দিয়াটো হয় এজন লৰা আহি আমাৰ জামুগৰ লৰা তেওঁ পলিটিকেল সাইন্সৰ তেওঁ ক্লাস কেইটামান কৰিছে কিন্তু মই সহি কৰিব দিয়া নাই যিহেতু মই বেতন দিয়া নাই মই একো কৰা নাই মই কিয় সহি কৰিব দিম আৰু সেইটো মই সেইটো লিখি দিছোঁ ঠিক তেনেকৈ দ্বিতীয় বৰ্ষটো বিচাৰিছিলে মোৰ পৰা তেওঁ মানুহ এজন লগাই দুই এটা ক্লাছ কৰিছে কিন্তু দিছ ইজ নট এ গুড থিংস আৰু সেইখিনি তথ্য মই কমপ্লিটলি ডাইৰেক্টলৈও দিছোঁ আৰু যিজন বিজু কুমাৰ দাস তেওঁ মই মেলত দি দিছোঁ এটা প্ৰশ্ন হৈছে শিক্ষা বিভাগে কি ব্যৱস্থা ল'ব ডক্টৰ জয়ন্ত বৰুৱাৰ বিৰুদ্ধে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট